নমস্কাৰ বন্ধুসকল, কেনে আছে? আমি আজি এই ভিডিঅ'টোত 2019 চনৰ অসম টেটৰ সম্পৰ্কে কিছু কথা পাতিম। 2019 চনৰ অসম টেট যি পাতিবলৈ গৈ আছে, এই টেটত আমাক কি অৰ্হতা লাগিব সেই সম্পৰ্কেও কিছু কথা আজি আলোচনা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি আছাম টেট 2019 চনৰ যি টেট অনুষ্ঠিত হ'বলৈ গৈছে তাৰ আগতে যোৱাৰ আগতে আপুনি চেণ্ট্ৰেল টেট 2019ৰ কথা ক'ব লাগিব। ভাৰত চৰকাৰে প্ৰতি বছৰে চেণ্ট্ৰেল টেট অৰ্থাৎ চি টেট বছৰকত দুবাৰকৈ অনুষ্ঠিত কৰি আছে আৰু এই চি টেটৰ কাৰণে আপোনাক অৰ্হতা কি লাগে। চি টেটৰ কাৰণে আপুনি যদি এল পিৰ হয়, এল পিৰ কাৰণে আপুনি চি টেট পৰীক্ষা দিব বিচাৰে, তেতিয়াহ'লে আপোনাক জেনেৰেল প্ৰাৰ্থীৰ কাৰণে আপোনাক হায়াৰ ছেকেণ্ডেৰীত 50% লাগিব। তাৰোপৰি আপুনি D.El.Ed থাকিব লাগিব। আপোনাৰ 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন আপোনাৰ থাকিব লাগিব। যদি আপুনি ইউ পিৰ টেট দিয়ে, তেতিয়াহ'লে আপুনি জেনেৰেল BA পাছ হ'লেও ইউ পিৰ টেট দিব পাৰিব। ইয়াৰ উপৰি আপুনি ডিগ্ৰীত 50% অথবা 45% লৈও এই চি টেট দিব পাৰি। কিন্তু সেই ইউ পিৰ টেটতো আপুনি আপোনাৰ D.El.Ed অৰ্হতা থাকিব লাগিব। এতিয়া আহোঁ আমি আছাম টেট 2019 চলৈকে। বিভিন্নজনে আছাম টেট 2019 সম্পৰ্কত বিভিন্ন ধৰণৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰি আছে। বিভিন্নজনে কৈছে যে আছাম টেট 2019ত D.El.Ed নালাগে। কিন্তু মই কওঁ, যদি চি টেটত NCERTৰ গাইডলাইন মতে যদি টেট অনুষ্ঠিত হয়, যদি চি টেটত ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন লাগে, তেতিয়াহ'লে আছাম টেটতো ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন লাগিবই। যদি চৰকাৰে NCERTৰ গাইডলাইন নামানি আছাম টেট অনুষ্ঠিত কৰে, তেতিয়াহ'লে হয়তো আছাম টেটত D.El.Ed নালাগিব পাৰে, কিন্তু যিটো অসম্ভৱ কথা। এতিয়া আহোঁ আছাম টেট 2019ৰ কাৰণে আন কি অৰ্হতা আপোনাক লাগিব। আছাম টেট 2019ৰ কাৰণে আপোনাক প্ৰথমতে আপুনি LP আৰু UP দুটা ভাগত টেট অনুষ্ঠিত হয়। আপুনি যদি LPৰ টেট দিব বিচাৰে, তেতিয়াহ'লে LPৰ কাৰণে আপুনি জেনেৰেল প্ৰাৰ্থী হ'লে হায়াৰ ছেকেণ্ডেৰীত উচ্চতৰ মাধ্যমিক পৰীক্ষাত আপুনি 50% নম্বৰ পাব লাগিব। যদি আপুনি ST SC OBCৰ প্ৰাৰ্থী হয়, তেতিয়াহ'লে আপুনি 45%ৰ ওপৰত নম্বৰ পাব লাগিব আৰু তাৰ উপৰি আপোনাৰ 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন আপোনাৰ থাকিব লাগিব। তেতিয়াহে মই ভাবোঁ আপুনি টেট পৰীক্ষা দিব পাৰিব। যদি আপুনি ইউ পিৰ কাৰণে টেট দিব বিচাৰে, তেতিয়াহ'লে একেদৰে LPৰ যিকেইটা অৰ্হতা আছিলে তাৰ লগে লগে, অৰ্থাৎ জেনেৰেলৰ কাৰণে হায়াৰ ছেকেণ্ডেৰীত 50% প্লাছ BAত আপোনাক 50% লাগিব, তাৰ উপৰিও D.El.Ed লাগিব। যদি আপোনাৰ ST SC OBC প্ৰাৰ্থী হয়, তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰীত 45%, ডিগ্ৰীটো 45%, তাৰ উপৰিও আপোনাৰ 2 বছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন লাগিব। তাৰ উপৰিও আপুনি যদি জেনেৰেল BA পাছো হয় বা BSc পাছ হয় আৰু তাৰ উপৰিও আপোনাৰ যদি D.El.Ed অৰ্হতা থাকে, তেতিয়াহ'লে আপুনি এই আছাম টেট 2019ত পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। আছাম টেট 2019 সম্পৰ্কত বিভিন্নজনে বিভিন্ন ভিডিঅ' বা বিভিন্ন ধৰণৰ পেজ তৈয়াৰ কৰিছে, য'ত কোৱা হৈছে যে D.El.Ed নালাগে। মই সেইকাৰণে এই ভিডিঅ'টোত মই আপোনালোক পোনপ্ৰথমে চি টেটৰ কথা কৈছিলোঁ। চি টেটত যিহেতু NCERT নৰ্মছ মতে চি টেট অনুষ্ঠিত হয়, চি টেটত যিহেতু ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন লাগে, 2 বছৰীয়া ডিপ্ল'মা লাগে, D.El.Ed লাগিবই। গতিকে আছাম টেটতো ডিপ্ল'মা লাগিবই, নলগাৰ কোনো কথা নাই। যদি আছাম টেট 2019 সম্পৰ্কত আপোনালোকৰ কিবা মতামত আছে, কিবা জানিবলগীয়া আছে, মোৰ এই ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰক আৰু মই আপোনালোক যিমান দূৰ পাৰোঁ আপোনালোক মোৰ নলেজেৰে মই যিমান দূৰ আপোনালোক বুজাবৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।